নমস্কাৰ আজিৰ ভিডিঅ'টো মই পাকঘৰৰ পৰাই আৰম্ভ কৰিছোঁ এয়া পাকঘৰত মই পাচলি গুচোৱা কাম কৰি আছোঁ যেতিয়া পাকঘৰলৈ অহা হয় প্ৰথমতে পাচলি গুচাই মেলি কামখিনি কৰি লোৱা হয় আৰু ইফালে আকৌ কেৰাহীত মই ঘিউ দি দিছোঁ ঘিউ এয়া আমাৰ লোকেল ঘিউ আছিলে ঘিউত ভাজিম যিহেতু এয়া এখিলা তেজপাত দি দিছোঁ তাৰপাছত আকৌ মই এয়া লং ইলাচী গুড়ি কৰি থৈ দিছিলোঁ তাৰপৰা অকণমান দি দিছোঁ এইফালে মই পাচলিখিনি কাটি থৈ দিছিলোঁ পাচলি মটৰ গাজৰ আৰু আলু এটা দি দিছোঁ পাচলিখিনি এনেকৈ ভালকৈ লৰাই অকণমান ভাজি ল'ব লাগিব এতিয়া অকণমান চেনি দি দিছোঁ এনেদৰে চব্জিখিনি ভজাৰ পাছত এতিয়া মই এয়া চাউলখিনি তিয়াই থৈছিলোঁ এয়া জহাখন ইয়াত অকণমান সোৱাদ অনুসৰি মই নিমখ দি দিছোঁ পোলাও যিহেতু বগা হৈ থাকিলে ভাল লাগে সেইবাবে মই এয়া এতিয়া মই ইয়াত গৰম পানী দি দিছোঁ এয়া মই কুকাৰৰ হাকোখন লগাই দিলোঁ এয়া পোলাও চিটি মাৰিবলৈ ৰাখি দিম এয়া মই মাংস বনাবৰ বাবে পিঁয়াজ কাটিলোঁ আৰু মাংসত পিঁয়াজ যিহেতু মেৰিনেট কৰোঁতে দি থৈছোঁ সেইবাবে কমকৈ কাটিছোঁ আৰু সেইফালে এয়া আদা নহৰু আৰু বিলাহী আকৌ এইফালে মই এয়া মাংস বনাবৰ বাবে কেৰাহীত তেল দি থৈ দিছোঁ তেল গৰম হোৱাৰ লগে লগে মই ইয়াত সেয়া পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱাৰ পাছত মই এয়া আদা নহৰু দি দিম আদা নহৰু ভজাৰ পাছত এতিয়া মই বিলাহী দিম এয়া বিলাহী দিছোঁ এয়া অকণমান নিমখ দি দিছোঁ বিলাহীখিনি লহি যাবৰ বাবে আৰু এয়া হালধি দিছোঁ এয়া আমাৰ পোলাও ৰেডি হৈ গ'ল আৰু দেখিবলৈ হৈছে বিলাহীখিনি অকণমান দহি যোৱাৰ পাছত মই মাংসখিনি দি দিম এতিয়া মই মাংসখিনি ভালকৈ ভাজি ল'ব লাগিব নিমখ দি দিছোঁ পিঁয়াজ দি দিছোঁ নিমখ হালধি আগতে অলপ দিছিলোঁ সেইবাবে এতিয়া কমকৈ দিম মাংসত আলু দিলোঁ দি এতিয়া ভাজি আছোঁ অলপ সময় ভাজ খোৱাৰ বাবে মই ঢাকোন দি থৈ দিম ছিঙি আনিলোঁগৈ আমাৰ বাৰীতে আছে মাংসখিনি হোৱাৰ পাছত ইয়াৰ অকণমান দি দিম সেয়া মাংসখিনিৰ পৰা আমাৰ তেল এৰিবলৈ আৰম্ভ কৰিছে আৰু এতিয়া ইয়াতে মই পানী দি দিম সেয়া এতিয়া মই ইয়াত পানী দি দিম মাংস টেষ্ট কুকমেন খোৱা বুলি ক'লে আগত আহে আৰু আহি এয়া মই এইখন কাঁহী সজাই থাকোঁতে সি নিজে এয়া কাঁহী সজাইছে আমাৰ কলেজীয়া টেষ্ট কৰি আছে খাবলৈ কেনেকুৱা হৈছে আৰু এতিয়া আমি খাই বৈ লওঁ আজিলৈ আহিছো বাই গুড নাইট